দুহাইটা বোধে বান্ধি থৈছে, ইয়াতে ইয়াতেও বান্ধা আছে। মানে কিয় ইয়াতে বান্ধি থৈছে, মানে এতিয়া আমাক আহু একলা কৰি থৈ দিছে ইয়াতে। আহু বৈছে ইফালে চাওক এই তিনিটা আহু। হাই ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই চেনেল ব্লগাৰ ভাই সৌৰভ। আৰু এতিয়া আমি এই ৰ'দত, ভৰ ৰ'দত যাই আছো। ক'ত যাই আছো দেখুৱাই আছো ৰ'ব অলপ পিছত। পিছে এই চাদৰ মেখেলা পিন্ধিম বুলি কৈছিল, মই আৰু কৈছোঁ ফাটপি ফাটপি লগালগ খুলি খুলি দিছে। আৰু মায়েও কৈছে কি চুৰিদাৰ কয় ন, এই দুটা কুৰ্তা কয় না, তো এই কুৰ্তা পিন্ধা মায়ে ক'লে আৰু ময়ো ক'লোঁ কুৰ্তা পিন্ধা। তো পিন্ধলাক আৰু বেচেৰি দেখিছে আৰু কি ৰ'দ চাওক হে দেখিছে, আপা ঐ কি ৰ'দ। আৰু এই চাওকেনি গাছৰ ছায়াৰ তলতে ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ, মানে ঘৰৰ পৰা নকৰিলোঁ, মানে মোৰ মোৰ গাড়ীখন 220খন সেইখন মই আনিছিলোঁ। আনাৰ লগে লগে কিবা বেয়া হ'ল কিবা, তাৰপিছত আৰু ইখন বাইক লৈ আহিলোঁ, ৰাহুলৰখন লৈ আহিলোঁ। তো দিনো এতিয়া যাই আছোঁ, ক'ত যাই আছোঁ কি কৰোঁ চবখিনি দেখুৱাই আছোঁ, চাই থাকিব। বাপৰে বাপ কি ৰ'দ দিছে, ক'লোঁ আৰু অলপতো কমেডি হয় না নহয়, পাৱাৰটো অলপ কমেডি। মোৰ এই ৰ'দত তাৰপৰা ভৰিত কিবা খুন হৈ গৈছে, কি ক'ম আৰু এই তলত খুন হৈ গৈছে। তো যি নহওক উপায়টো নাই, কেনে গৰম পাইছা, মস্ত গৰম। আৰু এই বৰপেটাৰ পৰা এইখিনি আধা অলপ আধাও আহি পানে, অলপ মানে আহি পালোঁ, এই বোলে পানী পিয়া লাগিলে, পানী পিয়া লাগিলে বাপ, মানে বুকি বুকি আহিছে তাৰে পৰা, আমাৰ ঘৰৰ পৰা বুকি বুকি আহিছে। আৰু মই আহিছিলোঁ আহোঁতে কাগজ পত্ৰ মই একো আনা নাই, আৰু ঘৰক লৈ ঘূৰি গৈছোঁ, আৰু বজাৰৰ পৰা আৰু ঘৰক লৈ ঘূৰি গৈছোঁ, ঘূৰি যাইছোঁ আৰু কাগজ পত্ৰ এইবাৰ লৈ আহিছোঁ। নহ'লে আৰু পুলিচ মামাকেইটাই দেখিলোঁতো জানেই কাগজ পত্ৰটো দেখিছেই, মল্লোঁ আৰু। তো সেইকাৰণে লৈ আহিলোঁ, মানে মোবাইলত মই থোৱা নাই, সেইকাৰণে লৈ আহিলোঁ দিয়ক, আৰু উপায়তো নাই, নিজৰ চেফটিটো আগতে হয় নহয়। তো যি নহওক এতিয়া যাওঁ, ক'ত যাওঁ কি কৰোঁ চবখিনি দেখুৱাই আছোঁ, চাই থাকিব। এতিয়া আমি আহি পালোঁ বেকীৰ দলং। তো আমি গৈ আছোঁ সৰভোগত, আৰু এই বাইকখন মানে বেছি স্পীড চলাব নোৱাৰি, অলপ শ্ল' কৰিয়ে চলাব লাগে। তো যি নহওক আহি আছোঁ লাহে লাহে, শ্ল' ড্ৰাইভ লং লাইফ নাকি কয়। আৰু ইয়াৰ আগতেও সৰভোগত আহিছিলোঁ, ডিছক্ৰিপশ্যন বক্সত মই কেইটামান লিংক দিম, আপোনালোকে গৈ চাব পাৰে। তো এতিয়া ফাইনেলি আমি আহি পালোঁ গৰখীয়া গোসাঁই থান, আৰু এইফালে হালত খৰাব হৈ গৈছে। তো যি নহওক ভিতৰত যাওঁ, কিয় যাওঁ দেখুৱাই আছোঁ, তাৰে আগতে গেটখন চাওক চাওক দেখিছে। ইয়াৰ আগতেও এবাৰ আহিছিলোঁ আৰু আজি দুই নম্বৰবাৰ, মানে ভিডিঅ' আগতে কৰিছিলোঁ, পিছে ইয়াতে ভৰি চৰি ধুব পাৰি আৰু এনেকৈ মই ধুওঁ ইয়াতে। তো এতিয়া ভৰি হাত চৰিয়াত ধুই ল'লোঁ, বাপৰে কি ভাল লাগছে। তই কি নুধলা, কি এই মুখ চুখ নুধলাক, মেকআপ চেকআপ কৰি আহিছে না, তো হিমৰ কেনে লাগছে, হা ধুইছে কেনে লাগছে, অলপ আহিহে পাতলা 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 লাগছে না, ইফালে ইচাৰে ধুলাক। তো যি নহওক এতিয়া ভিতৰত যাওঁ, দেখুৱাই আছোঁ ৰ'ব, যি যি পাৰোঁ যিমানখিনি পাৰোঁ দেখুৱাই আছোঁ চাওক। দেখিছে মেইন প্ৰৱেশ দুৱাৰীখন, আগেদি সোমাব পাৰি ইফালে, সেইফালেদি মেইন প্ৰৱেশ দুৱাৰ আৰু ইফালেদি সোমাব পাৰি আৰু। তো যি নহওক যিখিনি পাৰোঁ দেখুৱাই আছোঁ ৰ'ব। এইখন হ'ল মেইন প্ৰৱেশ দুৱাৰ, আৰু আমি এনেকৈ ভিতৰত যোৱা নাই, আমি আগেদি সোমাইছিলোঁ ভিতৰত। তো যি নহওক এই থানখন আছে আমাৰ সৰভোগত, বৰপেটাৰ সৰভোগত আছে। যদি অহা নাই এবাৰ আহি চাবচোন কি ধুনীয়া থান, তো আহিব এবাৰ। এতিয়া আপোনালোকক দেখুৱাই আছোঁ, সৰু সৰু ক্লিপ দেখুৱাই আছোঁ, চাই থাকিব। এতিয়া আমি ভাত খাব যাওঁ, এই বিল্ডিংটো যে দেখি আছে, এই বিল্ডিংটোতে ভাত দি আছে। তো প্ৰথমতে কুপনকেইটা লওঁ, তাৰপিছত ভাত খাব যাওঁ। তো এতিয়া আমি চিধা চাই ডাইৰেক্ট ভাত খাবই আহিছোঁ, কুপন চুপন ল'ব লাগে। তো কুপন লৈ পেলাই আমি আহিছোঁ চাওক, দেখিছে অহ মজা, ফেনৰ তলত বিভা ল'ব না, এইখন ফেনৰ তলত বৈদ্য স্পীড ঘূৰি আছে, নপৰে নপৰে। তো দিন হওক এতিয়া ভাতখিনি খাওঁ, কিন্তু কাক কমে, তো এতিয়া বহু ৰ'ব, ইয়াতে চিটে চিট কহে বাৰু, কনফিউজ হৈ আছোঁ, এখন ধুনীয়া হেন, এখন খুব স্পীডত ঘূৰা হেনৰ তলত বহু। তো এতিয়া আমাক আহোঁ একলা কৰি থৈ দিছে ইয়াতে, আহোঁ বৈছে এইফালে চাওক এই তিনিটা, আহোঁ তিনিটা ইয়াতে ৰৈছে আৰু মোক ইয়াতে একলা কৰি থৈ দিছে। তো দিন হওক ভাতখিনি খাওঁ, নিৰামিষ ভাতে হ'ব,
আৰু এটা বস্তু ভাল লাগিছে ইয়াতে মানে কুপন লব লাগে কুপন সিস্টেম কৰিছে গতে কুপন সিস্টেমখিনি ভাল হৈছে কুপনখিনি জাস্ট দিলে হ'ল বাকী আৰু বেলেগ নাই আৰু কুজিনক এতিয়া ভাতখিনি খাওঁ খাই উঠি কৈ আছোঁ ৰ'ব আৰু ভাইটিটোকো দেখুৱাই আছোঁ মামা কোনেও ব্যস্ত হৈ আছে না তো সেইকাৰণে দেখুৱাব পৰা নাই প্ৰথমতে ভাতখিনিকে খাওঁ মানে আমাৰ মস্ত টান টান ভোক লাগি ভোক লাগিছিল গোটেই কথাতে তিনিটা বাজি গ'ল না এতিয়া ভাতখিনি খাওঁ তাৰপিছত ভিডিঅ' কৰি আছোঁ চাব আপোনালোক ক'ৰ হয় ইয়াৰে না লোকেল না ইয়াৰে বঢ়িয়া ভাল লাগিল দেখি ভাল লাগিছে দেখিবলৈ দেউতাকে কি ধুনীয়াকৈ কাম কৰিছে দেখিছে এইফালেও বিলে আছে এই আৰু ভাতৰ লগত এইখিনি দিছে চব্জি তব্জি এইবিলাক কিবা কিবি আছে এইটো অলপমান খুজিছোঁ চাটনিটো খুজিছোঁ ভাল লাগিছে সেইকাৰণে খুজি লৈছোঁ তো এতিয়া খাওঁ তাৰপিছত বাহিৰত যাই ভিডিঅ' কৰি আছোঁ পাব তো ভাত চাত খাই উঠি ইয়াতে সাজ বাচনখিনি ধুব লাগে ইয়াতে তাৰপিছত এওঁলোকে এতিয়া ঠিক আছে ইয়াতে দুদিন হওক ভাল লাগিছে এই এই বস্তুটোৱে ভাল লাগিছে তো এতিয়া মই ধুলোঁ সাজ বাচনখিনি আৰু এইটো তাতে দি দিওঁ এতিয়া আমি ভাত পানী খাই বাহিৰত ওলাই আহিছোঁ আৰু ঠাণ্ডা ঠাণ্ডা লাগিছে আৰু কেনে লাগে ভাত পানী খাই ভাল লাগিছে তো কিছুমান বস্তু ভাল লাগিছে যেনেকৈ ইয়াতে আহি কেনে কুপন চিষ্টেম হৈছে তো এই কুপন চিষ্টেমটো মই বহুত বছৰ আগতে খাইছিলোঁ আৰু আজি মামাৰ মানে পুতেকৰ জ্বৰ মানে কি ভাতমুখত দিয়া তো সেইকাৰণে ইয়াতে দিছে ভাতমুখত ভাতমুখত দিয়াটো ইয়াতে আছিলে তো আহিছোঁ আমি দুয়ো আহিছোঁ লগতে বহুত মানুহ আহিছে দেখুৱাই আছোঁ তাকো দেখুৱাই আছোঁ আৰু এইফালে চাওক এই নতুন কাম চলি আছে দেখিছে এই নতুন কাম চলি আছে আৰু এইটো শিৱ বাবাৰ মন্দিৰটো ইয়াতে কিজানি কৰিব ইয়াতে আগতে ইয়াতে সৰুকৈ আছিলে কিন্তু এতিয়া ডাঙৰকৈ নিশ্চয় কৰিব আৰু আমি ওলাই আহিলোঁ এনেকৈ ভাত তাতে মানে তাৰে পৰা সেনেকৈ ওলাই আহিছোঁ কলতে এনেকৈ ওলাইছোঁ আৰু ইয়াতেতো ভাতে দিছে দেখুৱাইছোঁ আপোনালোকক তো যি নহওক এতিয়া আমি অলপ ঘূৰোঁ গৈ আৰু এইবুলি কিবা ৰিলছ চিলছ কৰিব চাওঁ কি ৰিলছ কৰে ময়ো ৰিলছ কৰিম তো এতিয়া দেখুৱাইছোঁ ৰ'ব চাব এতিয়া মই যাই আছোঁ সেইফালে দেখুৱাই আছোঁ বাৰু এইটো হ'ল গৰুৰ মন্দিৰ দেখিছে তো গৰুৰ মন্দিৰ আৰু এই যে আপোনালোকে দেখিছে দুহা দুহাইটাবোৰ যে বান্ধি থৈছে ইয়াতে ইয়াতেও বান্ধা আছে মানে কিয় ইয়াতে বান্ধি থৈছে মানে এটা মানে মান্যতা আছে আৰু এই মন্দিৰটোৰ প্ৰতি মানে কি আৰু এই যদি গাঁঠে মানে দুহাইটাবোৰ যদি গাঁঠে এই তাতেও আছে দেখিছে আপোনালোকে তাতেও আছে গাঁঠিলে মনৰ মানে ইচ্ছা খানিবলৈ পূৰণ হয় তো সেইকাৰণে মানুহবোৰে ইয়াতে গাঁঠি গাঁঠি থৈ যায় তো এতিয়া মই সেইফালে যাই আছোঁ দেখুৱাই আছোঁ ৰ'ব চাওক মানুহ চাওক দেখিছে আহুও গৈছে আদহো গৈছে এইটো ঈশান এইটো হিম দেখিছে ভাল লাগিছে পৰিৱেশটো ভাল লাগে ইয়াৰে আৰু দেখিছে যি নহওক ভাল লাগিছে ইয়াতে কাছু চাচু আছিলে আগতে আজিকালি আছে নালাগে নাজানো কিন্তু মাছ আছে আৰু কিন্তু ইয়াতে মাছ আছে ডাঙৰ ডাঙৰ মাছ আছে আগতে বুম বুম কাছু আছিলে কিন্তু এতিয়া নাই আৰু যি নহওক ভাল লাগিছে চাওক আৰু তাতে মাছৰ কাৰণে খাদ্য দি আছে চাওক কি বম বম মাছে কেমেৰাত দেখা দেখা পোৱা নাই আপোনালোকে কিন্তু মই দেখিছোঁ বম বম মাছ আছে আৰু ফটোশ্বুট কৰি আছে এই আৰু এইটো হ'ল মামা কণৰ পুতেকটো দেখিছে আৰু তাতে নাহে তো এনেকৈ উঠি উলুমুলু কৰি আছে গৰম পাইছে কিন্তু খুব গৰম পাইছে তো যি নহওক ইয়াতে ফটো চটোও উঠিছে দেখিছে ডাইৰেক্ট ফটো দি দিয়ে ৰাতিপুৱা যদি উঠে আবেলি ফটোবোৰ দিয়ে দিয়ে তো এইটো হ'ল মামী মামাকণ আৰু এইটো দেখিছে আপোনালোকে এইটো হ'ল অতিথিশালা তো মামাকণ হওক ইয়াতে আছিলে আমি আৰু বিচাৰি আছিলোঁ আহি কেনে তো যি নহওক এতিয়া ঘৰকে যাওঁ আৰু ইয়াতে ছাতি জাতি জ্বলৈ গধূলা হ'লে জ্বলে ইয়াতে জ্বলৈছেই কাবাই কাবাই তাতে জ্বলৈছেই তো যি নহওক ভাল লাগিছে আৰু এইটো চাওক
আমাৰ কৃষ্ণ বাবা দেখিছে কি ধুনীয়া কৈ আছে তো এই আৰু তো এতি আমি বাহিৰত অলে আইছো আৰু এইফালে উঠানহং লৈছে মোৰ বাইকখন এটা হৈছিল আৰু এই বেছি গৰমত ফাটপুৱা অলপমান গলি ফাটপুৱা ৰে আৰু তো ঋণ হক এতিয়া ঘৰ যাওঁ এ ফিউ মিনিটছ লেটাৰ এতিয়া মই টিউশ্যনৰ পৰা ঘৰ আহি পালোঁ আৰু মানে কি ফৰকগৰ পৰা আহি মই টিউশ্যনত গৈছিলোঁ তো টিউশ্যনৰ পৰা এতিয়া ঘৰ আহি পালোঁ আৰু এইফালে মায়ে দেখিছে মাংস ৰান্ধি আছে মাংস তো যি নহওক মাংসখিনি পাপায়ে আনিছে তাই ওচৰতে আছে তো এইকাৰণে পাপাই লৈ আহিছে তো যি নহওক খাম আৰু তো এই ৰুমটো মানে ইমান গৰম উঠিছে কি ক'ম আৰু বিৰাট গৰম উঠিছে গৰমৰ কাৰণে মোৰ ভৰিত খুন হৈছে মাৰ হাতত খুন হৈছে মানে কিবা যে বুৰবুৰি দি উঠে তো মার হাততো উঠছে মোর ভরি উঠছে আর গোটা কাতার মানে পাপারও উঠছে আর রাহুলেরও উঠছে তো কি কমাল তো এই এই শালিখান অল্প উপরক লগে মানে উপর দিবা লাগবো নহলে আর আমার কাম খতম হয়ে যাব আমার বর্তমান লাগা হয়ে আছে ঠান্ডার দিনটা পটাপট আয় ঠান্ডার দিনটা এনেকুয়া হয়ে আছে তো যদি হোক অহাকালি আরও যাব লাগিব যত প্রশিক্ষণ দিয়েছে তাতে যাব লাগিব আজিও গেছিল যাই আহি উঠি আর সরভোগত গেছো আজি মোর ডাবল কষ্ট হয়েছে আর রোদত ঘুরি আছো না কি কমার তো যদি হোক আজিকালি ৰাখিলোঁ আজি ভিডিঅ'টো এইখিনি আছিলে যদি ভাল লাগিছে অলপমান ছাপোৰ্ট কৰি দিব ছাপোৰ্ট মানে বুজি পাইছে অলপ ছাবস্ক্ৰাইব টাবস্ক্ৰাইবিলাক কৰি থৈ দিব নাই কয় তো আজিকালি ৰাখিলোঁ বাই বাই সকলোৱে ভালদৰে থাকিব গুড নাইট